আসসালামু আলাইকুম নমস্কাৰ আপুনি চাই আছে দা ইউনিক অসমীয়া আজিৰ এইটো ভিডিঅ'ত মই আলোচনা কৰিম টিহু কলেজৰ পিজি এডমিশনৰ বিষয়ে আপুনি টিহু কলেজত যদি পিজি এডমিশন ল'ব খোজে তেতিয়াহ'লে আপুনি অনলাইন কেতিয়া কৰিব লাগিব অনলাইন কৰাৰ পিছত যেটো সিলেকশন লিষ্ট ওলাব হেতু কেতিয়া ওলাব আৰু এডমিশন কেতিয়া হ'ব সেই এডমিশন কেতিয়া হ'ব কি ডিপাৰ্টমেন্টত আপুনি পিজি কৰিব পাৰিব আৰু কোনটো ডিপাৰ্টমেন্টত কেইটাকে সিট আছে আৰু কোনটো ডিপাৰ্টমেন্টত এডমিশন ল'বলৈ হলে কিমান ফিজ কিমান লাগিব সেই বিষয়ে এইটো ভিডিঅ'ত আলোচনা কৰা হ'ব আপুনি যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো প্ৰেছ কৰি দিয়ক আহক আজি সময় নষ্ট নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ আপুনি চাই আছে এইটো টিহু কলেজৰ নোটিছ হয় আপুনি যদি টিহু কলেজত পিজি এডমিশন ল'ব খোজে তেতিয়াহ'লে আপুনি এডমিশন ল'ব পাৰিব এডুকেশ্যন ডিপাৰ্টমেন্টত আৰু হিষ্ট্ৰী ডিপাৰ্টমেন্টত এডুকেশ্যন ডিপাৰ্টমেন্টত সিট আছে 25টা আৰু হিষ্ট্ৰী ডিপাৰ্টমেন্টত সিট আছে 20টা আৰু যদি আপুনি পিজি এডমিশন ল'ব খোজে তেতিয়াহ'লে অনলাইন এপ্লিকেশ্যন কৰাৰ লাষ্ট ডেট হৈছে 15 তাৰিখ 8 মাহ 2022 আৰু মেৰিট লিষ্ট প্ৰকাশ পাব 16 তাৰিখ 8 মাহ 2022 যেটো কলেজৰ যেটো ৱেবসাইট আছে হেতু ৱেবসাইটতে প্ৰকাশ পাব আৰু যদি এডমিশন ল'ব খোজে এডমিশন লোৱাৰ ডেট হৈছে 17 তাৰিখ 8 মাহ 2022 আৰু ক্লাছ ষ্টাৰ্ট হ'ব 22 তাৰিখ 8 মাহ 2022 তাৰিখে আৰু এডুকেশ্যন ডিপাৰ্টমেন্টত যদি আপুনি এডমিশন ল'ব খোজে তেতিয়াহ'লে পাৰ সেমিস্টাৰ আপোনাৰ দিব লাগিব 6 মাহৰ মূৰে আপোনাৰ দিব লাগিব 14000 টকা আৰু যদি আপুনি হিষ্ট্ৰী ডিপাৰ্টমেন্টত পিজি কৰিব খোজে তেতিয়াহ'লে আপুনি দিব লাগিব পাৰ সেমিস্টাৰ 12000 টকা আৰু ফাইনান্সিয়েল কিবা প্ৰবলেম থাকিলে তথা এডমিশন ফ্ৰী এডমিশন নহ'ব যি কেইজন ষ্টুডেণ্টে সিলেকশন পাব সেই কেইজনে এডমিশন ল'বলৈ হ'লে অল ডকুমেন্টস অৰিজিনাল যিবিলাক ডকুমেন্টস আছে সকলোবিলাক লৈ যাব লাগিব এডমিশনৰ কাৰণে আৰু কেইটামান সিট গাৰ্লছ হোষ্টেলৰ কাৰণে কেইটামান সিট যদি কোনোবাই এডমিশন ল'ব খোজে তেতিয়াহ'লে ল'ব পাৰিব এডমিশনৰ পিছত গাৰ্লছ হোষ্টেলত এডমিশন ল'ব পাৰিব আৰু এইবিলাকত যদি আপোনাৰ কিবা প্ৰবলেম হয় তেতিয়াহ'লে আপুনি হেল্পলাইন নম্বৰ কেইটামান দিয়া হৈছে আপুনি চাব পাৰে 9864146138 আৰু আছে তিনটা 8723806232 আৰু 9864475642 আৰু 9101182544 আজিৰ এইটো ভিডিঅ'ৰ মূল বিষয়বস্তু আছিল এইখিনিয়ে আপুনি ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জয় আই অসম জয় হিন্দ আপুনি যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব